গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি 2 মাৰ্চ আৰু 17 ফাগুন মংগলবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 ভাস্কৰাধ্য আৰু 1942 সপ্তাব্দৰ ফাগুন মাহৰ 17 আৰু 2 মাৰ্চ মংগলবাৰ। তিথি কৃষ্ণা, তৃতীয়া তিথি নক্ষত্র হস্থা নক্ষত্র, যোগ গন্ধযোগকরণ বৃষ্টিকরণ, জন্মরাশি কন্যা রাশির জন্মরাশি। আজি সূর্য উদয় হব 5:50 আর সূর্যাস্ত হব 5:21। তেতিয়া হলে আহক আজির দিনটির রাশিফল শিতান্ত আমি আরম্ভ করো। যদি ভিডিওটো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলে যিকোনো কাম কৰোঁতে আজি আপোনালোকে ভাবি চিন্তি কৰাটো উচিত। বাহ্যিক ফল লাভৰ ক্ষেত্ৰত বাধা পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত গুৰুজনৰ লগত বা গুৰুস্থানীয় ব্যক্তিৰ লগত ভালদৰে আলোচনা কৰাটো দৰকাৰ। বিদ্যাত সিমান নিৰাশ নহ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। সন্তানৰ মধ্যম দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰাৰ কাৰণে ঘৰুৱা কিছু সমস্যাৰ সমাধান কৰাত আজি আপোনালোকে ব্যৰ্থ হ'বলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো সুন্দৰ বুলিয়েই ক'ব পৰা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি পাব। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে নিঃসন্দেহে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি চেষ্টা অব্যাহত ৰখাটো দৰকাৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰত যদি নতুনকৈ কিবা মূল্যৱান সম্পদ ক্ৰয় কৰে তেনেহ'লে ভাবি চিন্তি তাৰপিছতহে ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায়। পাবলগীয়াৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। ইয়াৰ পিছতে কম বন্ধু বান্ধৱীসকল, পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে লৈ চাব পাৰে। আত্মীয়ৰ পৰা আজি আপোনালোকে এটা বেয়া খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অন্তৰংগ বন্ধুবৰ্গৰ লগত থাকি আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। অধিক কৰ্মবোজা পৰিলেও আজি আপোনালোকে নিৰন্তন কৰিব পাৰিব। প্ৰেম প্ৰীতিত দিনটো খুব বেয়া দেখিবলৈ পোৱা নাযায়। অৰ্থলাভৰ ক্ষেত্ৰত আজি আপোনালোকে উপকৃত হ'ব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি অলপ স্বাস্থ্যৰ প্ৰতি চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত ইমান চিন্তাৰ কাৰণ নাই বুলি ক'ব পৰা যায়, যদিও ভ্ৰমণত অলপ মনোযোগ দিলে নিজৰ কাৰণেই ভাল বুলি ক'ব পৰা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ কৰিব আজি আপোনালোকে পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটোৰ ভাবি চিন্তি আগভাগ লোৱাটো উচিত যিকোনো ক্ষেত্ৰত। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে পাৰিব। চাকৰিয়ালসকলৰ কাৰণে আজি স্থান পৰিৱৰ্তন ঘটিব পাৰে। শত্ৰুৰ পৰাক্ৰম
হ্ৰাস পাব। মনত দৃঢ়তা ৰাজি আপোনালোকৰ ভাৱটো বৃদ্ধি পাব পাৰে যদিও সকলো কাম কৰাটো সম্ভৱপৰ হৈ নুঠিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব বা ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। কোনো আত্মীয়ৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে তৰ্ক বিতৰ্কৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰাটো উচিত। আনৰ সহায় কৰিবলৈ গৈ আজি আপোনালোকে সামাজিক ক্ষেত্ৰত প্ৰশংসনীয় পাত্ৰ হৈ পৰিব পাৰে। ৰাজহুৱা কামৰ বাবেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও কিছু ক্ষেত্ৰত আজি আপোনালোকে ভাল খবৰ এটা পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰোবাক সুধি আজি আপোনালোকে কিবা কাম সম্পূৰ্ণ কৰিব বিচাৰিলে কৰিব পাৰিব। লগতে ঘৰত যদি কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। সাধাৰণ খৰচ পাতি বৃদ্ধি হ'লেও আজি আপোনালোকৰ ইমান চিন্তাৰ কাৰণ নাই বুলি ধাৰণা কৰিব পাৰে। বিদ্যাত সাধাৰণ উন্নত দেখিবলৈ পোৱা যাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে দেখিবলৈ পোৱা যাব। যোগ্যজনে আজি সামাজিক ক্ষেত্ৰত পুৰস্কৃত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমপ্ৰীতিয়ে দিনটোৰ চিন্তাৰ মাজেৰে অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। সন্তানৰ মধ্যম দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। আগৰ কিবা আধৰুৱা কাম অতি সোনকালে আজি আপোনালোকৰ হৈ উঠিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ আৰোগ্য লাভ হ'ব যদিও পতি পত্নীৰ স্বাস্থ্যৰ বিষয়ে অকণমান চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযাব। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰখাটো দৰকাৰ হৈ আজি আপোনালোকৰ পৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। আগৰ যদি কিবা আপোনালোকে কাৰোবাক কথা দি থৈছিল তেনেহ'লে সেই কথা ৰাখিবলৈ অত্যন্ত চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নিজৰ দায়িত্বৰ সম্পৰ্কে সচেতন হোৱাটো দৰকাৰ। খৰচ বৃদ্ধি হ'ব পাৰে আজি আপোনালোকৰ। শৰীৰ সম্পৰ্কীয় কথাত দুঃচিন্তা সোমাই পৰিব পাৰে বা শৰীৰ সামান্য আজি আপোনালোকৰ অশান্তিদায়ক হৈ পৰিব পাৰে। দাম্পত্য জীৱনত মোটামুটি সুখেই বুলি ক'ব পৰা যায়। আজি আপোনালোকৰ খঙৰ পৰিমাণ বৃদ্ধি পাব পাৰে। খং নিয়ন্ত্ৰণ নকৰিলে নিজৰ এই সমস্যাৰ হোৱা সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। নতুনকৈ ঘৰত যদি যান বাহন বা যিকোনো মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে ভাতিবেলাটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পাব। মনৰ আজি আপোনালোকৰ কিছু আশংকা দূৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলে কিন্তু আজি কৰ্মক্ষেত্ৰত অলপ মনোযোগ দিয়াটো উচিত কাৰণ আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে।
বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'লেও অলপ সতৰ্কতাৰ অৱলম্বন কৰিব লাগিব। আজি আপোনালোকে ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ অৰ্থলাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে আজি ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত দিনটোৰ মোটামুটিভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব যদিও অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ আজি বন্ধুবৰ্গই আপোনাক সহায় সহযোগিতা কৰিব। সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো মূৰত আঘাত পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। নতুনকৈ যদি আজি আপোনালোক ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত আজি আপোনালোক হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। আনক সহায় কৰি আজি আপোনালোকে আনন্দিত অনুভৱ কৰাও দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মস্থানত নতুন আশা দেখিবলৈ পোৱা যাব পাৰে আৰু সেই আশাৰ ফলত আজি আপোনালোকৰ মনটো কিছু আনন্দিত হৈ পৰাও দেখিবলৈ পোৱা যাব। দিনটোত ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। আৰ্থিক দিশত আজি আপোনালোকৰ ধন হানি হোৱাৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰোঁতে আজি আপোনালোকৰ কিছু চিন্তা আহি পৰিব পাৰে। শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি যোগদান কৰি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব আৰু ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হৈ থকা লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আগৰ কিবা কৰি থোৱা কামৰ শুভফল লাভ কৰিব আপোনালোকে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু কষ্টৰ মাজেৰে দিনটো অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভবাধৰণে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানক লৈ কিন্তু আজি আপোনালোকৰ চিন্তা হৈ থাকিব পাৰে। সন্তানক লৈ আজি আপোনালোকে উদাৰ হোৱাটো বেছি দৰকাৰ হৈ পৰিব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি কৰ্মক্ষেত্ৰত মনোযোগ দিয়াটো দৰকাৰ বুলি ক'ব পৰা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰক। প্ৰশাসনিক বিষয়াসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশত আজি সৰু সুৰা দুঃচিন্তাই দেখা দিব পাৰে। কোনোৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিলেও সফল নহ'ব। তথাপিও আগৰ পৰাই আপোনালোকে অলপ সচেতনতা অৱলম্বন কৰাটো উচিত বা দৰকাৰ। বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। পিতৃৰ স্বাস্থ্য আৰোগ্য লাভ দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন আশাৰে আজি আপোনালোকে আৰম্ভণি কৰিব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ আজিৰ ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। নতুনকৈ যদি কিবা মূল্যৱান বস্তু ঘৰত ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মজলীয়াভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। হঠাৎ কাৰোবাৰ লগত আজি আপোনালোকৰ মত বিৰোধ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বিদ্যাত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ফলত আৰ্থিক হানি হোৱাৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। ঘৰত অতিথি আলহীৰ আগমন আজি আপোনালোকৰ হ'ব পাৰে। দাম্পত্য জীৱনত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যৱসায়ত মনোযোগ দিলে আৰ্থিক ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত কোনো ক্ষেত্ৰত আজি আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযাব।
ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে বা ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ কোনো লোকে বিপথে পৰিচালিত কৰিবলৈ আপোনাক চেষ্টা কৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা আছে। আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। নতুনকৈ কিবা মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব দিনটো। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ আজি এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। তথাপিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব আগৰ তুলনাত। বিয়া বাৰু ক্ষেত্ৰত আজি আপোনালোকে ঘৰৰ কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব পাৰে। প্ৰেম বিবাহৰ কাৰণে দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। আৰু লগতে আনৰ পৰা আজি আপোনালোকে সহায় সহযোগিতাও লাভ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলে পৰাপক্ষত কাৰোৰ সৈতে কঠোৰ বাক্য ব্যৱহাৰ নকৰিলে দিনটো উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। যাত্ৰাত বাধাপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা যাত্ৰা আজি আপোনালোকে নকৰাটোৱেই মংগল। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে যিকোনো এটা নতুন কাম হাতত ল'লে অলপ ভাবি গুণি লোৱাটো উচিত। সন্তানৰ স্বাস্থ্যৰ দুৰ্বল হৈ পৰিব পাৰে, সেইকাৰণে সন্তানৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিব। ধৰ্মীয় অনুষ্ঠানত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি নতুন চিন্তা ধাৰণা দেখিবলৈ পাব আৰু তাৰ ফলত সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। ৰাজহুৱা কামৰ কাৰণে আজি আপোনালোকৰ কিছু দিনটো ক্ষতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পোহনীয়া জীৱ জন্তু ঘৰত হানি হ'ব পাৰে, তাৰ প্ৰতিও বিশেষকৈ চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি সাৱধানতা অৱলম্বন কৰিব লাগিব, নহ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশ গতানুগতিক হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আলোচনা কৰি চাব পাৰে বা আগতেই যদি বিয়া বাৰুৰ কথা আপোনালোকে পাতি থৈছিল তেনেহ'লে আজি আগভাগ লৈ চাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব। মনটো সামান্য আজি আপোনালোকৰ চঞ্চল হৈ পৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজি দিনটোৰ অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব, কাৰণ আজি আপোনালোকৰ অৰ্থহানিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। আগৰ কিবা পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পাব পাৰে। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। গাখীৰ ব্যৱসায়ীসকলে কিন্তু আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ আমনিদায়ক হৈ পৰিব পাৰে বা কৰ্মত আজি আপোনালোকৰ ব্যাঘাত নামি আহিব পাৰে। আনৰ কথাৰ প্ৰতি বেছি আজি আপোনালোকে প্ৰাধান্য নিদিব। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো ভাল বন্ধুৰ বিচ্ছেদৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। সন্তানৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু পৰিমাণে চিন্তিত হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত কোনো জেগাত যোগদান কৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব। প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলে আজি সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ।
ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি অকণমান চেষ্টা কৰিলেই সফলতা পাব। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে। নতুনকৈ যদি মূল্যৱান সম্পদ কিবা আপোনালোকে ক্ৰয় কৰিব বিচাৰে বা যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজিৰ দিনটো আপোনালোকৰ কাৰণে বহুত শুভ দেখিবলৈ পোৱা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰো অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। পিতৃ মাতৃসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰোৰ কথাৰ পন্থে আজি আপোনালোকে চলা ফিৰা নকৰাটোৱেই মংগল। ঘৰুৱা পৰিৱেশত দিনটোৰ সফলভাৱে পাৰ হ'ব। লগতে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰতো পাৰে যদি অলপ সাৱধানতা অৱলম্বন কৰক, কাৰণ পেটৰ অশান্তি যেন অনুভৱ হ'লেই ডক্তৰৰ পৰামৰ্শ ল'বলৈ আপোনালোকে একেবাৰে পলম নকৰিব। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বাস্থ্য ভালে ৰাখিবলৈ চেষ্টা কৰক। ঘৰুৱা দিশত ইমান আজি আপোনালোকৰ দুঃচিন্তা দেখিবলৈ পোৱা নাযায়। লেনদেনৰ ক্ষেত্ৰতো সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। কাৰণ বা অকাৰণতেই হওক, কাৰোবাৰ লগত মত বিৰোধ হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনতো দুই এটা মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল হ'ব যদিও লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে দিনটোৰ সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ কৰ্মতৎপৰতাই দিব আজি আপোনালোকক আনন্দ। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব প্ৰেমত আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে চঞ্চল দেখিবলৈ পোৱা যাব পাৰে মনটো। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব আৰু ভ্ৰমণৰ ফলত হ'ব পাৰে আজি আপোনালোকৰ দ্ৰব্য লাভ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খোৱা বোৱাৰ ক্ষেত্ৰত ইমান চকু ৰাখিবলগীয়া কথা নাই। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দুঃচিন্তা দেখিবলৈ পোৱা নাযাব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যায়। আত্মীয়ৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। তথাপিও লেনদেনৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অলপ চকু ৰাখিবলৈ চেষ্টা কৰক। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আনক আজি আপোনালোকৰ কিছু কথাত সন্তুষ্ট কৰি ৰাখিব নোৱাৰিব পাৰে। পাবলগীয়া ধনৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও কিছু ধন আজি আপোনালোকে কষ্ট কৰিলে উদ্ধাৰ কৰিব পাৰিব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দুই এজনৰ লগত ভালদৰে আলোচনা কৰক। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ অলপ সাৱধানে চলিবলৈ চেষ্টা কৰাটো উচিত। বিশেষকৈ ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰক। নতুন কোনো যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকে উৎসাহিত হৈ পৰিব পাৰে। শৰীৰৰ পুৰণি বেমাৰে আজি আপোনাক অশান্তি কৰি তুলিব পাৰে। বন্ধুবৰ্গৰ প্ৰতিও আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো উচিত। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বা কোনো বন্ধুৱে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ বা কিছু ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে।
ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতি আজি আপোনালোকৰ দায়িত্ব বৃদ্ধি পাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আনন্দময় হিচাপে পাৰ কৰিব আপোনালোকে পাৰিব। প্ৰেমত সন্মুখৰ ফালৰ পৰা প্ৰেমৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি অলপ সাৱধানেৰে চলা ফিৰা কৰাটো উচিত বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়ক। লগতে শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে বা আজি আপোনালোকে যদি নতুনকৈ গাড়ী মটৰ বেচা কিনা কৰিব বিচাৰে তেনেহ'লেও সুন্দৰ বুলি ক'ব পৰা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হৈ পৰিব। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হোৱাৰ ক্ষেত্ৰত চেষ্টা কৰি চাওক বা আজি আপোনালোকে বিফল হ'লেও সেই কামটোৰ পৰা আঁতৰি নহাটো উচিত বুলি ক'ব পৰা যায়। চাকৰিয়ালসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিব। সত্তৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি গতানুগতিক হিচাপে পাৰ হ'ব। ঠিকা কৰা লোকসকলে কিন্তু আজি স্বাস্থ্যৰ প্ৰতি চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। আগৰ কিবা কৰি থোৱা কামৰ শুভফল লাভ কৰিব পাৰিব আজি আপোনালোকে। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দূৰ যোগাযোগৰ ক্ষেত্ৰত বাধাপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। খোৱা বোৱাৰ ক্ষেত্ৰত পাৰে যদি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। পেটৰ অশান্তিত ভুগিবলগীয়া হ'ব পাৰে আজি আপোনালোক। সেইকাৰণে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ নজৰ ৰাখিবলৈ চেষ্টা কৰাটো উচিত। বিদ্যাত নিৰাশ নহ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ঋণ ল'বলগীয়া হ'ব পাৰে বা আনৰ পৰা টকা ধাৰে ল'বলগীয়া হ'ব পাৰে। প্ৰেমত সাধাৰণ মন্তব্য দেখিবলৈ পোৱা আজি আপোনালোকৰ যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব, লগতে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানত দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে কিন্তু স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ কিবা এটা সুফল হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো চেষ্টা অব্যাহত ৰাখিলে সফলতা নামি অহা দেখিবলৈ পোৱা যাব নিজেই। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বা নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হ'ব বিচাৰে তেনেহ'লেও আজিৰ দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযাব। নতুনকৈ যদি ঘৰত কিবা মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দুই এজনৰ লগত ভালদৰে আলোচনা কৰক আৰু থিৰাং কৰি লোৱাৰ পিছতহে সেই মূল্যৱান বস্তু ক্ৰয় কৰাটো উচিত। চাকৰিয়ালসকলৰ কাৰণে আজি কৰ্মক্ষেত্ৰত কিছু অশান্তি নামি আহিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। মনত দৃঢ়তা আজি আপোনালোকৰ ভাৱটো বৃদ্ধি পাব পাৰে। লগতে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰত কিন্তু উন্নত ফল দেখিবলৈ পোৱা যাব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ইচ্ছা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰে। আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশত ইমান বেয়া দেখিবলৈ পোৱা নাযায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত আয় মাত্ৰাৰ বৃদ্ধিৰ লগতে আজি আপোনালোকৰ সঞ্চয়ো বৃদ্ধি হ'ব। কৰ্মক্ষেত্ৰত সৰু সুৰা বাধাৰ মাজেদি আজি আপোনালোকৰ অগ্ৰসৰ দেখিবলৈ পোৱা যাব। বিদ্যাত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব।
প্ৰেমত শুভ দেখিবলৈ পোৱা যাব পাৰে। যিকোনো কাম কৰোঁ বুলি ভাবিলেই আজি আপোনালোকে কৰিব পাৰিব আৰু হঠাৎ লোৱা সিদ্ধান্তই আজি আপোনাক উপকৃত কৰোৱাও দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ ব্যৱসায়িক বাণিজ্য স্থাপিত কৰিব বিচাৰিলেও সুন্দৰভাৱে আজি আপোনালোকে স্থাপিত কৰিব পাৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। সন্তানক লৈ আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি আশাৰ পথ লৈ অহা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগতকৈ উন্নত হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰত আয় মাত্ৰাৰ বৃদ্ধিৰ লগে লগে আজি আপোনালোকৰ সঞ্চয়ো বৃদ্ধি পাব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ প্ৰেম বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত, কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ হেৰুওৱাৰ সম্ভাৱনা দেখিবলৈ পাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো সফলভাৱে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। আগৰ কিবা পাবলগীয়া ধন ঘূৰাই পোৱাৰ সুযোগ সুবিধা লাভ কৰিব। তাৰ লগতে কম বন্ধু বান্ধৱীসকল, সত্তৰ পৰাক্ৰমো আজি আপোনালোকৰ হ্ৰাস পোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল শিতানটো? যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ নমস্কাৰ।